question আছে differential equation question बहुत important. Find the general solution of sec square x tan y dx plus sec square y tan x dy equal to 0. So first এনেকুৱা ধৰণৰ যদি question আহে আমি first কি কৰিম যোনটো equation আছে তাক আমি divide কৰিম sec square x tan y dx plus sec square y tan x dy divide করে আমি tan x into tan y এটো মোৰ ৰাখিব যদি আমি এই ডিভিজন এই ডিভাইডটো যদি নকৰো তেতিয়াহলে আমি কোৱেশ্চনটো সলভ কৰিব নোৱাৰিম ঠিক আছে এটা সেপাৰেট যেটা আমি কৰিম ইয়াত sec square x tan y cancel হৈ যাব sec square x divided by tan x dx থাকিব plus sec square y divided by tan y dy equal to 0. Now question to बहुत easy होगल भालके सब sec square x tan x dx equal to আমি তো separate कर दिम minus sec square y tan y dy এটা দুটা সাইডে যদি আমি ইন্টিগ্রেশন লগাই দিও কাৰণ এটা ভেৰিয়েবল সেপাৰেবল কনভাৰ্ট হ'ব এতিয়া এটা ভালকে চাবা তলৰ পাৰ্টটো যদি মই t লৈ লওঁ let tan x equal to t tan x or differentiation কি sec square x dx equal to dt তো গুটে ফার্স্ট এটা সাইড কৰি দিলে গমে পাই যাব তো আমি sec square dx or dt লিখি দিম dt by t হৈ যাব তো ইয়াৰ ইন্টিগ্রেশন তো হয় log t তোক মই log t জায়গাত tan x লিখি দিলে তো ইয়াৰ সলিউশনটো আমি কি পাই যাম ডাইৰেক্টলি লিখিব পাৰিব ইয়াত log tan x equal to এফালে minus log tan y plus c নিলিখে আমি ইয়াত লিখিম log c এটো কৰিলে কি হ'ব log tan x equal to এটা log a minus log b ফৰ্মুলা তো আমি লিখি জানো যে log a by b হয় তো এক log c by tan y লিখিব পাৰিম ঠিক আছে দুটা সাইডে log আমি আঁতৰাই দিব পাৰিম tan x equal to c by tan y তো ইয়াৰ পৰা আমি যদি প্ৰডাক্ট কৰি দিও tan x into tan y equal to c এটো হল আমাৰ জেনাৰেল সলিউশন ঠিক আছে ভালকে চাই লব কোৱেশ্চনটো ইটস এ ইম্পৰ্টেন্ট প্ৰবলেম আমি আৰু ইম্পৰ্টেন্ট প্ৰবলেম আমি কৰি গৈ থাকিম ঠিক আছে থ্যাংক ইউ